গুড মৰ্ণিং সকলোকে সুপ্ৰভাত জনাইছোঁ। এইফালে মোৰ মানুহজন শুয়ে আছে, উঠা নাই। আজি যিহেতু দেওবাৰ, দেৰিলৈকে হোম বুলি কৈছে, সেইকাৰণে ময়ো নাই জগোৱা, উঠিব লাহে লাহে। তাৰপিছতে ৰুমটো অকণমান বোলো চিজিল লগাই লওঁ বুলি ভাবিলোঁ, তেনেকুৱাতে আকৌ মই ৰুমতে আছোঁ বুলি সাৰ পাই গম পালে। তাৰপিছতে ক'লে যে মোক ভৰিকেইটা মালিচ কৰি দিয়ে। তাৰপিছতে মই ভৰিকেইটা অকণমান সময় মালিচ কৰি দিলোঁ। তাৰপিছত এইফালে ছোৱালীজনীও বাহিৰত পঢ়ি আছে, তাইকো অকণমান চাব লাগে। মই তাৰ আগতে মই মোৰ অকণমান কিবা এটা প্ৰব্লেম হৈ আছে, তাৰ কাৰণে মই ঔষধ এটা বিচাৰি গ'লোঁ। ঔষধ আনি পাইছোঁহি, ছোৱালীজনী ধুনীয়াকৈ পঢ়িয়ে আছে, তাই আকৌ লাজ কৰিছে। তাৰপিছতে এইখিনি ঔষধখিনি, ঔষধ মানে কি, এইখিনি মছন্দৰী, মছন্দৰী ধুনীয়াকৈ ধুই লৈছোঁ। ধুই লৈ এতিয়া পিচি তাৰ ৰসটো উলিয়াই ল'ম। মই খালোঁ, তাৰপিছতে ছোৱালীজনীকো অকণমান খাবলৈ দিলোঁ। তাইৰ বিশেষ একো হোৱা নাই, তথাপিতো মানে মছন্দৰী পেটৰ কাৰণে যিহেতু ভাল, সেইকাৰণে তাইকো অকণমান খাবলৈ দিলোঁ। তাইও ধুনীয়াকৈ খাই ল'লে। তাৰপিছতে বাকীখিনিনো কিয় পেলাই দিওঁ, লাহেকৈ জলকীয়া, নহৰু এনেকৈ নিমখ দি পেলাইনি চালাড চাটনি বনাই ল'লোঁ। তাৰপিছতে আকৌ এইফালে আমাৰ কামত কাম লাগি আছে বাবুলদাহঁত, তাৰপিছত চাহ দিলোঁ। এইফালে আকৌ শিলিখা গোটাই থোৱা আছিলে, এনেই বুটলি খাবলৈ মন নাযায়, শিলিখা বুটলি থোৱা দেখিয়ে আকৌ এটা খাই ল'লোঁ। আকৌ দুপৰীয়া হ'ল, দুপৰীয়া এয়া আমাৰ দাদাহঁতক ভাত খাবলৈ মাতিবলৈ আহিলোঁ, দেখিলোঁ বৰটেঙা কাটি আছে, তাৰপিছতে এতিয়া ভাত নাখাওঁ বুলি ক'লে। আকৌ হাঁহকেইটা চিঞৰা শুনিলোঁ, পুখুৰীত চৰি আছিলে যিহেতু হাঁহকেইটা, মই বোলো নেউল চিয়ল দেখিলে নে কি এনে। তাৰপিছতে গৈ পেলাইনি চালোগৈ, নাই, হাঁহকেইটা ধুনীয়াকৈ চৰি আছে, আকৌ আমনি নাই, একোহে আমনি কৰা নাই, মানে নেউল চিয়ল একো নাই। তাৰপিছতে আকৌ আহিলোঁ, যিহেতু পাকঘৰত মই ভাজি উঠাই দিছিলোঁ, ভাজিকণ চাই লওঁ বুলি আহিলোঁ। সেয়া বা আলু ভাজি আছিলোঁ, ভাজিখিনি হৈ গ'ল। তাৰপিছত ছোৱালী আকৌ বৰ্তাকৰ ঘৰত আছিলে, ছোৱালীজনীক বোলো লৈ আহোঁগৈ, অলপ খুৱাওঁ বুলি গ'লোঁ। তাৰপিছতে এয়া ভায়েকে ছোৱালীজনীক, মানে বায়েকক আহিবলৈ নিদিয়ে, মই লৈ আহিব লৈছোঁ। তাৰ যি চিঞৰ ইমান ভাল পায়, কেনেকুৱা কৰিছে দেখিছেনে, সি মানে নাছিলে, সি গুৱাহাটী গৈছিলে, ফুৰিবলৈ গৈছিলে। তাৰপিছতে আজি ৰাতিপুৱা আহি পাইছেহি, সেইকাৰণে এতিয়া মানে ছোৱালীজনীক, বায়েকক পাই এৰি দিব মন কৰা নাই, মানে কিমান কি হ'ল আমাৰ দেহাটো। তাৰপিছত যেন তেনে ছোৱালীজনীক লৈ আহিলোঁ, আনি মই বোলো পিছত আকৌ আহিব দেই বা বুলি কৈ লৈ আহিলোঁ। আহি তাইক শুবলৈ দিলোঁ। এইফালে আকৌ মোৰ মানুহজনে দেখিছেনে কেনেকৈ টিভি চাই আছে, শুয়ে আছেনে বহিয়ে আছে ধৰিবই নোৱাৰি। এনেকৈ দিনটো গ'ল, লাহেকৈ গধূলি হ'ল। গধূলি বোলো অকণমান ওলাই যাওঁ, মই ভাবিছিলোঁ অকণমান চেলাইকেইডাল থ্ৰেডিং কৰি আহিমগৈ, তাৰপিছত নাই, মানে পাৰ্লাৰ বন্ধ। তাৰপিছতে তাৰ পৰা উভতি আহিলোঁ, বন্ধ দেখি, পাৰ্লাৰখন বন্ধ দেখি উভতি আহিলোঁ। মানুহজনে ক'লে মাংস অকণমান লৈ যাওঁ, তাৰপিছতে আহি মাংস ক'ত পাম বুলি চালোঁহি, আমাৰ এফালে তিনিআলিটোতে মাংস কাটি আছিলে, তাৰ পৰা মাংস অকণমান লৈ ল'লোঁ। তাৰপিছতে মই যিহেতু এনেকৈ পেকেটৰ বাদাম খাই ভাল পাওঁ, মই বাদাম দুপেকেটো লৈ ল'লোঁ। তাৰপিছতে এনেকৈ ঘৰলৈ আহিলোঁ, আহি আকৌ মানুহজনে ক'লে মই মাংস বনাম বুলি, মই আকৌ মাছ কেইটামানো অনা আছিলে আগত, মাছ, মই মাছ আৰু এই ভেদাইলতা নৰসিংহ সৈতে মাছ বনাম বুলি ল'লোঁ, তেওঁ আকৌ মাংস বনালে, তেনেকৈ ধুনীয়াকৈ ৰাতিৰ সাঁজ হৈ গ'ল। অঁ, আৰু এটা কথা দেই, মই ইয়াৰ আগত যিটো মিনি ব্লগ দিছিলোঁ, সেইটোত বহুতে বহুতখিনি, মানে বহুত মৰম দিছে, তাৰ কাৰণে বহুত ধন্যবাদ। আৰু এনেকৈ আপোনালোকে মোক ছাপৰ্ট কৰি যাব, ভাল ভাল মানে কমেণ্ট কৰি যাব। আৰু সেইটো মিনি ব্লগ চাই পেলাইনি মোক ফ'ল' কৰা দুনুমণি, মানে আমাৰ দুদুবা আৰু ববিতা, মানে মামুনুবোৰ, বৰচানাথ, মানে মাইনু, দীপামণি, তোমালোকক বহুত ধন্যবাদ, আপোনালোকক বহুত ধন্যবাদ মোক ফ'ল' কৰাৰ কাৰণে। আৰু আপোনালোকে যিসকলে মোক নতুনকৈ ফ'ল' কৰিব, তেওঁলোকৰ নামো মই এনেকৈ কৈ দিম। আজিৰ মিনি ব্লগটোত ইমানখিনিয়ে আছিলে। যদি ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে যদি ফেচবুকত চাই আছো তেতিয়াহ'লে প্লিজ মোৰ পেজটো ফ'ল' কৰি দিব। ধন্যবাদ।